নমস্কার, গাঁওসহ জেলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰৰ মাজলৈ। 22 জুনত ৰাজ্যিক বিজেপি কাৰ্যালয়ত হ'ব 3খন বৈঠক। 3 তৰপীয়া পৰ্যালোচনা আৰু ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হ'ব। প্ৰথমখন বৈঠক হ'ব পুৱা 9 বজাৰ পৰা 11 বজালৈ। ৰাজ্যিক বিষয়ববীয়াৰ লগত হ'ব প্ৰথমখন বৈঠক। দ্বিতীয়খন বৈঠক হ'ব দিনৰ 11 বজাৰ পৰা 2 বজালৈ। বৰ্ধিত ৰাজ্যিক বিষয়ববীয়াৰ পিছত হ'ব দ্বিতীয়খন বৈঠক আৰু প্ৰথম 2খন বৈঠকত লোকসভা নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰা হ'ব। বুথ পৰ্যায়ৰ প্ৰভাৰী জিলা সভাপতিয়ে দিব লাগিব প্ৰতিবেদন। বিয়লি 3 বজাৰ পৰা হ'ব 3খন বৈঠক। এন ডি এৰ বিধায়ক, সাংসদ, মন্ত্ৰীসকলৰ মাজত হ'ব 3খন বৈঠক। মিত্ৰজোঁটৰ 3 দলৰ সভাপতি উপস্থিত থাকিব এই বৈঠকত। পুনৰ জনাইছোঁ, 22 জুনত ৰাজ্যিক বিজেপি কাৰ্যালয়ত হ'ব 3খনকৈ বৈঠক। 3 তৰপীয়া পৰ্যালোচনা আৰু ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হ'ব এই বৈঠকত। প্ৰথমখন বৈঠক হ'ব পুৱা 9 বজাৰ পৰা 11 বজালৈ। ৰাজ্যিক বিষয়ববীয়াৰ লগত হ'ব প্ৰথমখন বৈঠক। দ্বিতীয়খন বৈঠক হ'ব 11 বজাৰ পৰা 2 বজালৈ। বৰ্ধিত ৰাজ্যিক বিষয়ববীয়াৰ মাজত হ'ব 2খন বৈঠক। প্ৰথম 2খন বৈঠকত লোকসভা নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰা হ'ব। বুথ পৰ্যায়ৰ প্ৰভাৰী জিলা সভাপতিয়ে দিব লাগিব প্ৰতিবেদন। বিয়লি 3 বজাৰ পৰা হ'ব 3খন বৈঠক। এন ডি এৰ বিধায়ক, সাংসদ, মন্ত্ৰীসকলৰ মাজত হ'ব 3খন বৈঠক। মিত্ৰজোঁটৰ 3 দলৰ সভাপতি উপস্থিত থাকিব এই বৈঠকত। উত্তৰ পূব ৰেলৱেৰ কেইবাখনো ৰেল বাতিল। বেয়া বতৰ, ভূমিস্খলনৰ আশংকাত বাতিল হৈছে 8খন ৰেল। গুৱাহাটী শিলচৰ এক্সপ্ৰেছৰ চলাচল বাতিল। গুৱাহাটী দুলাল বসেৰা এক্সপ্ৰেছৰ চলাচলো বাতিল কৰা হৈছে। ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ চলাচল বাতিল। শিলচৰ নতুন তিনিচুকীয়া এক্সপ্ৰেছৰ চলাচল বাতিল কৰা হৈছে। দুদিনৰ বাবে বাতিল 8খন ৰেলৰ চলাচল। বেয়া বতৰৰ বাবে বাতিল কৰা হৈছে ৰেলৰ চলাচল। উত্তৰ পূব ৰেলৱেৰ কেইবাখনো ৰেল ইতিমধ্যে বাতিল কৰা হৈছে। বেয়া বতৰ আৰু ভূমিস্খলনৰ আশংকাত বাতিল কৰা হৈছে 8খন ৰেল। গুৱাহাটী শিলচৰ এক্সপ্ৰেছৰ চলাচল বাতিল কৰা হৈছে। গুৱাহাটী ডুবালচৰা এক্সপ্ৰেছ, ৰঙিয়া শিলচৰ এক্সপ্ৰেছ, শিলচৰ নতুন তিনিচুকীয়া এক্সপ্ৰেছ বাতিল কৰা হৈছে। দুদিনৰ বাবে বাতিল কৰা হৈছে 8খন ৰেলৰ চলাচল। জম্মু আৰু কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক। দিল্লীত অনুষ্ঠিত বৈঠকত গৃহমন্ত্ৰী অমিত শ্বাহৰ লগত অংশ ল'লে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে। জম্মু আৰু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিন্হা, সেনা প্ৰধান মনোজ পাণ্ডে, পৰৱৰ্তী সেনা প্ৰধান উপেন্দ্ৰ ত্ৰিবেদী, কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা, ইণ্টেলিজেন্স ব্যুৰৰ সঞ্চালক তপন ডেকা, চি আৰ পি এফৰ সঞ্চালক প্ৰধান আনিচ দয়াল সিং, জম্মু আৰু কাশ্মীৰ আৰক্ষীৰ সঞ্চালক প্ৰধান আৰ আৰ স্বেৰৰ সৈতে গৃহ মন্ত্ৰালয়ৰ বহুকেইজন উচ্চ পৰ্যায়ৰ বিষয়াইও ভাগ লৈছে বৈঠকত। 29 জুনৰ পৰা আৰম্ভ হ'বলগীয়া অমৰনাথ যাত্ৰা সুকলমে আয়োজন কৰাৰ লক্ষ্যৰে তৎপৰ হৈছে এতিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী। শেহতীয়াকৈ জম্মু কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদী কুটাঘাত। লোকসভা নিৰ্বাচনৰ পাছত ৰেচি, কাঠুৱা আৰু দোদাত সংঘটিত হৈছে কেইবাটাও আক্ৰমণ। ৰেচি জিলাত সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ বলি হৈছে 10গৰাকী তীৰ্থযাত্ৰী। এই ঘটনাত আহত হৈছে প্ৰায় 40জন তীৰ্থযাত্ৰী। উত্তৰ ভাৰতৰ পৰা যোৱা তীৰ্থযাত্ৰীৰ ওপৰত আক্ৰমণৰ পিছতে কাঠুৱাত সেনা আৰু নিৰাপত্তাৰক্ষীৰ আক্ৰমণত মৃত্যু হৈছে 2টাকৈ সন্ত্ৰাসবাদী। দুৰ্ভাগ্যজনকভাৱে সেই ঘটনাত শ্বহীদ হৈছে এজন জোৱান। বিপৰীতে মৃত সন্ত্ৰাসবাদীৰ পৰা পাকিস্তানী সেনাই ব্যৱহাৰ কৰা সামগ্ৰী জব্দ কৰিছে সেনা বাহিনীয়ে। আৰু এই ঘটনাৰ পিছতে জম্মু কাশ্মীৰৰ পৰিস্থিতিক লৈ তৎপৰ হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়। 29 জুনৰ পৰা 19 আগষ্টলৈ চলিব লগা অমৰনাথ যাত্ৰা সুকলমে পাৰ কৰাটো নিশ্চিত কৰিবলৈ দৃঢ় সংকল্প লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। জম্মু আৰু কাশ্মীৰৰ বালতল আপু পেহেলগামেৰে যাত্ৰা কৰিব অমৰনাথলৈ। জনতা ভৱনত সৌৰ শক্তি প্ৰকল্প উদ্বোধন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিছে এই প্ৰকল্প। আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ। দেশৰ ভিতৰতে প্ৰথমটো সেউজ সচিবালয় হিচাপে পৰিগণিত হ'ব অসম সচিবালয়, অৰ্থাৎ আমাৰ জনতা ভৱন। জনতা ভৱন তথা মন্ত্ৰীসকলৰ আবাহন চৌহদত ৰুফটপ ছ'লাৰ প্ৰজেক্ট সংস্থাপন কৰি সেউজ শক্তি আহৰণৰ এক অনন্য উদাহৰণ দেখুওৱাৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ দায়িত্ব দিয়া হ'ল আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড, অৰ্থাৎ APDCL-ক। মাত্ৰ 75 দিনৰ অভিলেখ সময়সীমাৰ ভিতৰত সফলতাৰে এই প্ৰকল্প কাৰ্যকৰীকৰণৰ দায়িত্ব পালন কৰিছে APDCL-এ।
মুঠ 12.57 কোটি টকার সম্ভাব্য ব্যয়ৰে জনতা ভৱনৰ বিভিন্ন স্থানত 4,588 চলাৰ পেনেল সংস্থাপনৰ কাম আৰম্ভ কৰা হ'ল। যুদ্ধকালীন গতিত জনতা ভৱনৰ চৌহদ আৰু মন্ত্ৰীসকলৰ আৱাসনৰ বিভিন্ন ব্লক আৰু শ্বেড' ফ্ৰী গ্ৰাউণ্ড এলেকাসমূহত সংস্থাপিত কৰা হ'ল এই চলাৰ পেনেলসমূহ। জনতা ভৱন চৌহদৰ খালী ঠাইসমূহৰ সদ্ব্যৱহাৰ কৰি এই প্ৰকল্পৰ জৰিয়তে বেছিতকৈ বেছি সৌৰ শক্তি আহৰণৰ ব্যৱস্থা কৰা হৈছে। মুঠ 2.5 মেগাৱাট উৎপাদন ক্ষমতাৰ এই প্ৰকল্পৰ পৰা প্ৰতি মাহত 3 লাখতকৈ অধিক ইউনিট বিদ্যুৎ শক্তি আহৰণ কৰা হ'ব। উল্লেখযোগ্য যে জনতা ভৱন চৌহদত প্ৰতি মাহে প্ৰায় 3 লাখ ইউনিট বিদ্যুতৰ ব্যৱহাৰ হয়। অর্থাৎ এই প্রকল্পৰ সফল প্ৰয়োগেৰে ৰাজ্যিক সচিবালয় আৰু মন্ত্ৰীসকলৰ আবাসনৰ চাহিদা সম্পূৰ্ণৰূপে পূৰণ কৰাৰ লগতে কাৰ্বন মুক্ত শক্তি আহৰণৰ লক্ষ্যটো উপনীত হোৱাটো নিশ্চিত কৰিছে এই প্ৰকল্পই। এই প্ৰকল্পৰ জৰিয়তে বছৰি 3,060 মেট্ৰিক টন আৰু অনাগত 25 বছৰলৈ মুঠ 76,500 মেট্ৰিক টন কাৰ্বন নিৰ্গমন ৰোধ কৰিবলৈ সক্ষম হ'ম আমি। উচ্চ আৰু উন্নত প্ৰযুক্তিৰ প্ৰয়োগেৰে বিশ্বমানৰ আন্তঃগাঁথনিৰে গঢ়ি তোলা এই সৌৰ শক্তি প্ৰকল্প দেশৰ শক্তি আহৰণৰ ইতিহাসতে হৈ ৰব আন এক মাইলৰ খুঁটি। এই প্ৰকল্পৰ সফল সংস্থাপনেৰে মুখ্যমন্ত্ৰী তথা অসম চৰকাৰে অসম সচিবালয়ৰ পৰাই আৰম্ভ কৰিলে আন এক সেউজ বিপ্লৱ। জলবায়ু প্ৰদূষণ ৰোধ কৰাৰ দিশত চৰকাৰৰ দৃঢ় সংকল্প আৰু উৎসৰ্গিত কৰ্মপন্থাৰ অন্যতম উদাহৰণ হৈ ৰব এই সৌৰ শক্তি প্ৰকল্প। নবীকৰণযুক্ত শক্তি আহৰণৰ দিশে অগ্ৰসৰ হওক প্ৰতিটো সংস্থান কৰ্তৃপক্ষ, এয়া বৰ্তমান সময়ৰ আহ্বান। প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষাৰ দায়িত্ব পালন আৰু বহনক্ষম উন্নয়নৰ প্ৰতিশ্ৰুতি পূৰণ কৰি মুখ্যমন্ত্ৰীৰ নেতৃত্বত এই প্ৰকল্পৰ জৰিয়তে আমি আৰু এখোজ আগবঢ়ালো নতুন দিগন্তৰ দিশে। সঠিক সময়ত সঠিক সিদ্ধান্তৰে সেউজীয়া পৃথিৱীৰ সুন্দৰ দুৱাৰ মুকলি কৰা এই প্ৰকল্প হওক নতুন সুৰুজৰ দিশে আগুৱাই যোৱাৰ আন এক সংকল্প যাত্ৰাৰ সুন্দৰ পাতনি। এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই সৌৰ প্ৰকল্পটি ডিজিটেলি শুভ উদ্বোধন কৰিবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছো। এজাউৰি হাত চাপৰিৰে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আজিৰ এই বিশেষ সভাখনি সম্বোধন কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ। অসম চৰকাৰৰ শক্তি মন্ত্ৰী শ্ৰীমতী নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী, অসম চৰকাৰৰ মুখ্য সচিব শ্ৰী ৰবি কোটা ডাঙৰীয়া, শক্তি বিভাগৰ প্ৰধান সচিব শ্ৰী কে কে দ্বিবেদী ডাঙৰীয়া, আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কৰ্পৰেশ্যন লিমিটেডৰ মেনেজিং ডিৰেক্টৰ শ্ৰী ৰাকেশ কুমাৰ ডাঙৰীয়া, শক্তি বিভাগৰ আৰু বিশেষকৈ বিদ্যুৎ বিতৰণ উৎপাদনৰ সৈতে জড়িত উপস্থিত বিষয়া কৰ্মচাৰীসকল আৰু উপস্থিত সুধীবৃন্দ, আজি আমাৰ বাবে এটা অন্যতম ঐতিহাসিক দিন। মই ইয়াত উঠি অহাৰ আগতে এটা সৰু টুইট কৰিছোঁ যে আছাম ছেক্ৰেটেৰিয়েট বিকাম দ্য ফাৰ্ষ্ট চিভিল ফাষ্ট নেট জিৰ' চিভিল ছেক্ৰেটেৰিয়েট, অৰ্থাৎ ভাৰতৰ যিকোনো অগ্ৰণী ৰাজ্যৰ তুলনাত আজি আমাৰ ৰাজ্যৰ সচিবালয়খন সেউজ সচিবালয়লৈ ৰূপান্তৰিত হ'ল, সম্পূৰ্ণ নেট জিৰ' সচিবালয়লৈ ৰূপান্তৰিত হ'ল। 2.5 মেগাৱাট বা আমাৰ এই সচিবালয় মন্ত্ৰীৰ আৱাস আৰু আমাৰ এই সচিবালয়খন চলিবলৈ আমাক প্ৰতিদিনে 2.5 মেগাৱাট শক্তিৰ প্ৰয়োজন হয়।
আৰু এই শক্তি আহৰণ কৰিবলৈ আমি প্ৰতি মাহে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ বা বিদ্যুৎ বিতৰণ নিগমক 30 লাখকৈ টকা ইলেক্ট্ৰিচিটি খৰচ দিওঁ, যিহেতু আমি 250 মেগাৱাট বিদ্যুৎ আমি তেওঁলোকৰ পৰা সংগ্ৰহ কৰোঁ। আজিৰ পৰা আমি প্ৰতি মাহত 30 লাখ টকাকৈ সঞ্চয় কৰিব পাৰিম আৰু এই 30 লাখ টকা ইলেক্ট্ৰিচিটিৰ কনজামশ্যনত আমি যি সঞ্চয় কৰিম ইয়াক আমি দৰিদ্ৰ আৰু আৰ্তজনৰ সেৱাৰ বাবে ব্যৱহাৰ কৰিব পাৰিম। এই গোটেই প্ৰকল্পটোত 12 কোটি টকা ব্যয় হৈছে আৰু এই 12 কোটি টকাৰ যিটো ব্যয় তাক আমি 4 বছৰৰ ভিতৰত তাক আমি সম্পূৰ্ণৰূপে 30 লাখ টকাকৈ মাহত যি আমাৰ ছেভিংছ হ'ব তাৰ পৰা আমি সংগ্ৰহ কৰিব পাৰিম। অৰ্থাৎ 4 বছৰ হোৱাৰ লগে লগে এই প্ৰকল্পটোত আমি খৰচ কৰা সমুদায় ধন আমি উভতাই পাম আৰু এই প্ৰকল্পটোক সামান্য মেইণ্টেনেঞ্চৰ জৰিয়তে আমি 25 বছৰ চলাব পাৰিম। অৰ্থাৎ অহা 25 বছৰ আমি ছ'লাৰ পাৱাৰ আজি যি ইনষ্টল কৰিলোঁ তাৰ ওপৰত আমি চলিব পাৰিম। প্ৰথম 4 বছৰত আমি 12 কোটি টকা যি আজি আমি খৰচ কৰিছোঁ তাক উভতাই পাম আৰু পিছৰ 21 বছৰ প্ৰতি মাহত 30 লাখ টকাকৈ আমি ছেভিংছ কৰিম। তাতকৈ ডাঙৰ কথা, টকাৰ সঞ্চয়ে স্বাভাৱিকভাৱে ৰাজ্যৰ ৰাজহ বা ৰাজ্যৰ কোষাগাৰক শক্তিশালী কৰিব, কিন্তু তাতকৈ ডাঙৰ কথা এই 250 মেগাৱাট যি ইলেক্ট্ৰিচিটি আমি ব্যৱহাৰ কৰিছিলোঁ সি ফচিল ফুৱেলৰ ওপৰত আমি ব্যৱহাৰ কৰিছিলোঁ, জীৱাশ্ম ইন্ধনৰ ওপৰত আমি ব্যৱহাৰ কৰিছিলোঁ যিয়ে কাৰ্বন নিগমন কৰে বা পৰিৱেশলৈ কাৰ্বন এৰি দিয়ে, ই জলবায়ুক ক্ষতি কৰে আৰু উৎকট গৰমৰ সৃষ্টি কৰে। আজি অতি কম হ'লেও আমি 250 মেগাৱাট সেউ শক্তি পৰিৱেশক আমি দিব পাৰিম আৰু 250 মেগাৱাট জীৱাশ্মৰ ওপৰত নিৰ্মাণ কৰা বা উৎপাদন কৰা শক্তিৰ পৰিমাণ আমি হ্ৰাস কৰিব পাৰিম। ই অসমবাসীৰ বাবে এটা আনন্দৰ দিন, জলবায়ু সংৰক্ষণৰ দিশত ই আমাৰ অতি ক্ষুদ্ৰ হ'লেও এটা সুন্দৰ চিম্বলিক বৰঙণি হিচাপে স্বীকৃতি পাব। মই অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ বা বিদ্যুৎ বিতৰণ নিগম, আমাৰ প্ৰডাকশ্যন নিগমক বা আটাইকেইটাকে, আমাৰ 3টা নিগমকে মই অনুৰোধ কৰিম যে আমাৰ চৰকাৰী বিল্ডিংবিলাক আমি লাহে লাহে, যি বিল্ডিং সোনকালে ট্ৰান্সফাৰ হ'বলগীয়া নাই, বিশেষকৈ আমাৰ মেডিকেল কলেজখিনি আমি যদি ছ'লাৰ এনাৰ্জি দি কৰিব পাৰোঁ তেতিয়াহ'লে চৰকাৰে যথেষ্ট ৰাজহ সঞ্চয় কৰিব পাৰিব আৰু যিহেতু ই 24 আৱাৰ্ছ ইলেক্ট্ৰিচিটি কনজিউম কৰে, গতিকে তাক যদি আমি ছেভিংছ কৰিব পাৰোঁ তেতিয়াহ'লে সি স্বাভাৱিকভাৱে আমাৰ জলবায়ু বা আমাৰ যিটো ক্লাইমেট আমি পৰিৱৰ্তনৰ যিটো প্ৰচেষ্টা তাত আমি অলপ হ'লেও কণ্ট্ৰিবিউট কৰিব পাৰিম। মই আশা কৰোঁ যে APDCLয়ে আমাৰ গোটেইকেইখন মেডিকেল কলেজত, কাৰণ সেই বিল্ডিংকেইটা চেঞ্জ হোৱাৰ কোনো কথা নাই, সেই বিল্ডিং বিল্ডিঙৰ জেগাতে থাকিব, গতিকে এই গোটেইকেইটা মেডিকেল কলেজত আমি গ্ৰেজুৱেলি, তাৰপিছত আমাৰ বিশ্ববিদ্যালয় কেইখনত আমি যদি এটা প্ৰচেষ্টা ল'ব পাৰোঁ আৰু আমাৰ বিশ্ববিদ্যালয় আৰু মেডিকেল কলেজকেইখনকো যদি আমি চিভিল ছেক্ৰেটেৰিয়েটৰ দৰে নেট জিৰো কৰিব পাৰোঁ, ই আমাৰ এটা ডাঙৰ কণ্ট্ৰিবিউচন হিচাপে
নিশ্চয় মাইলৰ খুঁটা হৈ ৰৈ যাব। আমাৰ বাবে যোৱা পৰহি দিনাখন মই নামৰূপত আছিলোঁ। নামৰূপত আমি 25 মেগাৱাট আমি ছোলাৰ পাৱাৰ প্ৰকল্প এটাৰ আধাৰশিলা স্থাপন কৰিব পাৰিছিলোঁ। ৰাজ্যত আমি 3000 মেগাৱাট সৌৰ শক্তি 2029 চনৰ ভিতৰত আমি উৎপাদন কৰাৰ বাবে এটা ডাঙৰ প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ। আমাৰ পাৱাৰ প্ৰডাকশ্যন লিমিটেড বা আমাৰ APDCL-এ APGCL আৰু অইল আমি এটা গ্ৰীণ পাৱাৰ লিমিটেড আমি যৌথ এটা কৰ্পৰেশ্যন কৰিছোঁ আৰু তেওঁলোকে প্ৰায় 700 মেগাৱাট ছোলাৰ পাৱাৰ 645 মেগাৱাট ছোলাৰ পাৱাৰ আমাক উৎপাদন কৰাৰ বাবে এটা নিৰ্দিষ্ট পৰিকল্পনাৰে তেওঁলোক আগবাঢ়িছে। মই সুধীবৃন্দক জনাবলৈ পাই ভাল পাইছোঁ যে APGCL-এ আমাৰ ই এটা নতুনকৈ আমাৰ সংযোজন হ'ল পাৱাৰ ছেক্টৰত এটা বা আমাৰ PSU-ত যি যোৱা 3টা বছৰ নিৰন্তৰ প্ৰফিট কৰিব পাৰিছে আৰু তাৰ ফলত এইবাৰ তেওঁলোকে চৰকাৰক ডিভিডেণ্ড দিবৰ বাবেও সিদ্ধান্ত লৈছে। অৰ্থাৎ আজি আমাৰ যি সময়ত ৰাজহুৱা কোম্পানীসমূহ মৃতপাই হোৱাৰ এটা পৰিৱেশ হৈছিল সেই সময়ছোৱাত APGCL-ৰ যিটো টাৰ্ণ এৰাউণ্ড ই আমাৰ বাবে এটা অত্যন্ত আনন্দৰ কথা আৰু এইবাৰ তেওঁলোকে 60 কোটি টকা প্ৰফিট কৰিব পাৰিছে আৰু তেওঁলোকে বৰ্তমান অইল ইণ্ডিয়া লিমিটেডৰ লগত লগ লাগি 700 মেগাৱাট ছোলাৰ পাৱাৰ উৎপাদনৰ বাবে তেওঁলোকে কাম আৰম্ভ কৰিছে। আনকি ত্ৰিপুৰালৈকেও গৈ তেওঁলোকে 250 মেগাৱাট বেটাৰী এনাৰ্জি ষ্ট'ৰেজ অৰ্থাৎ ছোলাৰ পাৱাৰ আমি দিনত পাওঁ কিন্তু আজিকালি টেকন'লজি আছে যে দিনত উৎপাদন কৰা ছোলাৰ পাৱাৰ ৰাতিলৈকেও সংৰক্ষণ কৰিব পাৰি তেনেকুৱা বেটাৰী ষ্ট'ৰেজ ইউনিটতো তেওঁলোকে কাম আৰম্ভ কৰিছে। ইতিমধ্যে আমি ভাৰত চৰকাৰ আৰু এছিয়ান ডেভেলপমেণ্ট বেংকৰ লগত একেলগে কাম কৰিছোঁ। কাৰ্বি আলং জিলাত আমি অহা 2-3 মাহৰ ভিতৰতে 1000 মেগাৱাট আমি সৌৰ শক্তি উৎপাদনৰ বাবে এটা নতুন প্ৰকল্পত আমি আৰম্ভ কৰিম। ইয়াৰ লগে লগে দেশৰ 2টা অন্যতম প্ৰতিষ্ঠান নেইভালি লিগলাইট কৰ্পৰেশ্যন গেংটকত আবদ্ধ হৈ থকা পৰ্যটকৰ বাবে সুখবৰ। মুকলি হ'ল গেংটক শিলিগুৰি ৰাষ্ট্ৰীয় ঘাইপথ। ভূমিস্খলনৰ বাবে কেইবাদিনো ধৰি বন্ধ হৈ আছে ৰাষ্ট্ৰীয় ঘাইপথটো, কিন্তু ইতিমধ্যে মুকলি কৰা হৈছে। যিসকল লোক আবদ্ধ হৈ আছিলে, যিসকল ফুৰিবলৈ গৈছিলে, সেইসকলৰ বাবে ভাল খবৰ। এতিয়া ঘূৰি আহিব পাৰিব। গেংটকত আবদ্ধ হৈ আছে যিসকল পৰ্যটক, তেওঁলোকে এতিয়া ঘূৰি আহিব পাৰিব। মুকলি হৈছে ইতিমধ্যে গেংটক শিলিগুৰি ৰাষ্ট্ৰীয় ঘাইপথ। ভূমিস্খলনৰ বাবে কেইবাদিনো ধৰি বন্ধ হৈ আছিল ৰাষ্ট্ৰীয় ঘাইপথটো আৰু বহু পৰ্যটক আবদ্ধ হৈ আছিল গেংটকত। ইতিমধ্যে পথটো খুলি দিয়া হৈছে আৰু ঘূৰি আহিব পাৰিব পৰ্যটকসকল। কাজিৰঙাত এজাক শিশুৰ মাজত সোণালী শৈশৱৰ ৰং বিচাৰি আৱেগিক হৈ পৰিল কৃষিমন্ত্ৰী অতুল বৰা। কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নদীত সাঁতুৰি নাদুৰি আত্মৰ হৈ থকা এজাক শিশুৰ লগত উমলি থকা দেখিবলৈ পোৱা গৈছে। শিশুসকলে এনেদৰে খেলি উমলি আছিল আৰু তাৰ মাজতে দেখা পোৱা গ'ল মন্ত্ৰী অতুল বৰাক। কহৰা নদীত নামি শিশুসকলৰ মাজত পানীৰ সৈতে এনেদৰে খেলিলে মন্ত্ৰীগৰাকীয়ে। শৈশৱৰ খন্তেকীয়া অনুভৱত আৱেগিক হৈ পৰিল মন্ত্ৰীগৰাকীয়ে। ক'লে যে অতীত স্মৃতি ৰোমন্থনহে কৰিব পাৰি, কিন্তু বিচাৰিলেও উভতি নাহে সেই সোণালী দিনবোৰ। শৈশৱৰ স্মৃতিয়ে এইবিলাক দেখিলে আমনিও কৰে। ইয়াত ল'ৰা ছোৱালীবিলাকে কাৰ্বি আলঙৰ পৰা বৈ অহা এই কহৰা নদীত
সাঁতুরিছে নাদুরিছে তেওঁলোকে ড্রাইভ মারিছে জপিয়াইছে শিলৰ পৰা এটা সুকীয়া পরিবেশ এই দিনবিলাকৰ কথা মনত পড়ে ভাল লাগিছে আর বহুত ঠান্ডা ইয়ার পানিটো অত্যন্ত ঠান্ডা হয় তামুলপুরের বানগ্রীত মতঙ্গা নদীর বাহনি পানিয়ে উঠাই নিলে এখন বাহর দলং রঙিয়া ভূটান ঘাইপথ সংযোগী দলং পার রামে সুবুরী নাগরিজুলি পথর মতঙ্গা নদীত থাকা বাহর দলংখন উঠাই লৈ যায় নদীর বাহনি পানিয়ে বিগত বারিষার পানে পকী দলংখন বিধ্বস্ত করার পথটো যাতায়াত করা কেবাখনো গাঁও রাইজে এতিয়া নিজের কাঠির ধন ভাঙি সাজি উলিয়াইছিল এখন বাহর দলং হুজাইত এটা গরুয়ে চলালে তাণ্ডব পুরনি বজাৰৰ তৃপ্তি বেকারির ভিতর চলাইছে তাণ্ডব দোকানখন গ্রাহক ভর্তি হয়ে থাকার অবস্থাতে একটা গরু দোকানখনের ভিতর প্রবেশ করে তাণ্ডব চলাত গ্রাহকের মাজত লাগে হাহাকার উক্ত ঘটনাত কোনো লোক আহত নহলেও দোকানের কিছু সামগ্রী ক্ষয়ক্ষতি হওয়া দেখবলে পাওয়া গেছে আর এনেদরে দেখিছে গরুটো সুমায় আহিছে তৃপ্তি বেকারি নামৰ দোকানখনত এই ঘটনাটো সংঘটিত হৈছে এটা গরু এনেদরে সুমায় আহে আর গ্রাহকসকলে দেখা পোৱা যায় আতঙ্কিত হৈ পৰে কিছু সময়ৰ বাবে কিন্তু ক্ষয়ক্ষতি হোৱা নাই কোনো লোকৰ যদিও কিছু সময়ৰ বাবে এনেদরে পৰিস্থিতিৰ সৃষ্টি হয় এটা গরু সুমায় আহে এই ভিজুয়েলছ প্রত্যক্ষ করেছে নিউজিলেণ্ড দর্শকসকলে এনেদরে গরুর তাণ্ডব দেখবলে পোৱা গৈছে হুজাইত এটা গরুয়ে এনেদরে চলাইছে তাণ্ডব এটা গরু সুমায় আহে গ্রাহক ভর্তি এখন দোকানত আর তারপর এনেদরে কিছু সময় আতঙ্কিত হয়ে পড়ে গ্রাহকসকল এই ঘটনায় আহত হওয়া নাই কোনো লোক যখন লোক আসলে সৌভাগ্যক্রমে রক্ষা পড়ে কিন্তু ভুলতে সোমাই আহিল গরুটো কিন্তু উলাই যাওয়া রাস্তা বিচারি নাপায় হয়তো এনেদরে কিছু সময় আতঙ্কিত করে তোলে লোকসকল বিটিয়ার তামুলপুর জেলার গারু ঘুত গাঁত দ্বি ভোটার আর বিদেশী জাননী সমস্যাক লো অঞ্চল রাইজর কাষত ঠিয় দিছে বিটিয়ার ইএম অরূপ কুমার দে বিধায়ক কমলাক্ষ দে পুরকাস্ত গাঁখনের প্রায় বারোগী হিন্দু বঙ্গালী সম্প্রদায় লোক পূর্বে দ্বি ভোটার জাননী আর বিদেশী গোচর সম্বন্ধীয় জাননী লাভ করা দুইগী হিন্দু বঙ্গালী নেতায় গাঁখনের লোকের কাষত ঠিয় হয়ে আলোচনাত মিলিত হয় বঙ্গালী সকলক যাতে এই ধরনের জাননীর দ্বারা হারাহাস নকরে তারপর মুখ্যমন্ত্রীর দাবি উত্থাপন করব দুইগী নেতায় আনহাতে মুখ্যমন্ত্রীয় পূর্বর উল্লেখ করা ধরনের অহা ছয় মাসের ভিতর এই সমস্যা সমাধান হব বলে আশা প্রকাশ করে দুইগী নেতায় বিজেপি সরকারের দিনত এই ধরনের জাননী লাভ করার বিষয়টি সন্দর্ভত রাইজর ওর দুঃখ প্রকাশ করেছে নেতা দুগিয়ে ইয়ার পূর্বে এই সকল লোকের দ্বি ভোটার সম্বন্ধীয় জাননী লাভ করেছিল আর সময়মতে ন্যায়ালয়ত উপস্থিত নোহার এই সকল লোককে পুনের আরক্ষীর পর জাননী লাভ করার দ্বারস্থ হয়েছে এটা উচ্চ ন্যায়ালয় ইয়ার ভিতর বহুতে নিজের পিতৃর 50-60-70 চনের লিগেসি থাকার পিছতো কিয় বারে বারে এনেদরে জাননী জারি করা হয়েছে ইয়াকে লো এটা প্রশ্ন উত্থাপন করেছে সচেতন লোকে খালি দরঙ্গা জেলে নহয় এই অঞ্চলত ডিবুটার নোটিস বা এনে ধরনের যেগুলো কাম সংঘটিত হয়েছিল এটা লগেলগে আইসিল একর্ডিংলি এই কথাগুলি মানে বিধানসভায় উত্থাপন করেছো কিন্তু আমি যদি দেখা পালো যে এই কেইজনের নামত যেটা ডিক্লিয়ার ফরেনার যে নোটিস যে আইছে আসলে এক্সপায়ারি রায় হয়েছে ইহতে কোর্টত যাওয়া নাই ইহতক নোটিস ডি নোটিস দেওয়া হয়েছিল কোর্টত যাওয়া নাই আলটিমেটলি ডিক্লিয়ার ফরেনার হিসেবে হেরি হয়েছে আলটিমেটলি মর এটাই কব বিচারিছো যে ইতিমধ্যে আমি দেখা পালো ফার্স্ট টাইম একজন মুখ্যমন্ত্রী ওপেন হবাত কইছে যে উইদিন 6 মান্থ ডিবুটার সমস্যাটা সমাধান হব ডি সমস্যার সমাধান হওয়ার লগে এফটি সমস্যার সমাধান হব লগে আধার কার্ডের সমস্যাটা সমাধান হব লগে ডিক্লিয়ার ফরেনার সমস্যাটা সমাধান হব অর্থাৎ ডি উদ্দার লগে বাকিখিনি সমস্যাটা সমাধান হয়ে যাব ইতিমধ্যে অরূপ দে ডাঙরিয়া কলে আর যে গুর্খার ডি উদ্ধ করা হয়েছে আর মানে ভাবো যে আজির দিনত বেশি নাই আর 90,000 এনেকা ডিক্লিয়ার ফরেনার এনেকা কিছু এনেকা হেরি হয়েছে তো বেশি নাই তো ডি ডি এই ডি শব্দটা যেটা উদ্ধ করে দিব তেতিয়া আমার মানে গোটেবুর সমস্যাটা সমাধান হয়ে যাব